গুড ইভিনিং ষ্টুডেণ্টছ আশা কৰিছোঁ তোমালোকে সকলোৱে ভালে আছা আজি নৱমা শ্ৰেণীৰ আৰু এটা পাঠ লৈছোঁ অন্যৰ প্ৰতি ব্যৱহাৰ সত্যনাথ বৰাদেৱৰ ত' মই পাঠটো পঢ়ি গৈছোঁ তোমালোকে মন্দি শুনিবা যিবিলাক মানুহেৰে সৈতে সম্বন্ধ জন্মে বা যিবিলাকেৰে সৈতে সংসাৰত সমাজ পাতি থকা অৰ্থাৎ যাৰ সৈতে আমি সম্বন্ধ ৰাখোঁ বা যাৰ লগত আমি সমাজ পাতি থাকোঁ সেইবিলাক মানুহৰ ভিতৰত কাৰ লগত কেনেকুৱা ব্যৱহাৰ কৰিলে বা কেনেকৈ চলিলে সুখে সন্তোষে কাল নিয়াব পাৰি সংসাৰযাত্ৰীয়ে তাক ভালদৰে জনা উচিত আমি সকলোৱে জনা উচিত যে কাৰ লগত কেনেকুৱা ব্যৱহাৰ কৰিব লাগে বা কাৰ লগত কেনেকৈ চলিব লাগে সেইবোৰ আমি জনা উচিত ইয়াকেই নজনাৰ নিমিত্তে বহুত মানুহে নানাবিধ উপদ্ৰৱত ভুগিবলৈ পায় এই ব্যৱহাৰ নজনাৰ ফলত কি হয় মানুহে উপদ্ৰৱ মানে হ'ল তোমাৰ অপমানিত হোৱা বা অত্যাচাৰ আদি ভুগিবলৈ পায় সজ ব্যৱহাৰ যদিও সৎ চৰিত্ৰৰ গুণ তথাপি চৰিত্ৰ সজ হলে ব্যৱহাৰ সজ হয় বুলি ভবা উচিত নহয় সৎ ব্যৱহাৰ কি হৈছে সৎ চৰিত্ৰ এটা গুণ চৰিত্ৰ সজ হলে ব্যৱহাৰ সজ হয় বুলি ভবা উচিত নহয় কিছুমান মানুহৰ চৰিত্ৰ ভাল হ'ব পাৰে কিন্তু তাৰ যে ব্যৱহাৰো ভাল হ'ব সেইটো আমি ভবা উচিত নহয় অনেক চৰিত্ৰবন্ত মানুহৰ ব্যৱহাৰৰ দোষত আনৰ হিংসা গৰিহণাৰ ভাজন হয় কি কৈছে যে মানুহৰ ব্যৱহাৰৰ দোষত ভাল মানুহ আনৰ হিংসা বা গৰিহণাৰ ভাজন হয় গৰিহণা মানে নিন্দা বা নিন্দা কৰা আকৌ অনেক কপটীয়া চলাহী মানুহৰ ব্যৱহাৰৰ গুণত সকলোৰে মৰম পায় কিছুমান মানুহে কি আছে চলাহী কথাৰে মানুহৰ মন ভুলাই দিয়ে